ধৰা পৰিছে তাৰমানে এই পাহাৰ ছাইডৰ পৰা কেইটামান ল'ৰা দৌৰাই লৈ আনি আছে, মানে সৰু সৰু ল'ৰাকেইটাই সিহঁতে বোলে পাহাৰৰ পৰা নামিছে, সিহঁতে দৌৰাই দৌৰাই লৈ আহিছে। ইয়াত অহাৰ পিছতে এইটো ডাবত নামি গৈছে, মানে ডাবত সোমাই আছে, মানে বস্তুটো উঠিব নোৱাৰে। তাৰপিছত আমাৰ গাঁৱৰ মানুহ দৌৰি আহিছোঁ, ডাঙৰ মানুহ আহিছে, আহি পেলাই সিহঁতক মানে মানা কৰিছোঁ বোলে মাৰিব নালাগে, বস্তুটো পিঠিব নালাগে, মাৰিব নালাগে, এইটো আমি ধৰি দিওঁ, এইটো মাৰিলে অসুবিধা হ'ব চৰকাৰৰ বস্তু। সেয়েহে তাৰপিছত আমাৰ গাঁৱৰ মানুহ ডাঙৰ মানুহ আহিছোঁ, ডাঙৰ মানুহে আহি পেলাই এইটো ধৰিছোঁ, ধৰি পেলাই গছত বান্ধি ৰখাইছোঁ। তাৰপিছত পৰষ্টাৰ খবৰ দিছোঁ, আপোনালোককো ফোন কৰিছোঁ, সেয়ে কথা আৰু। জেগাৰ নাম 1 নং ফুলিহামাৰী, ৰাধানগৰ। এতিয়ালৈকে আহি উপস্থিত হোৱা নাই। উঠিছিলোঁ, তাৰপিছত চালোঁ যে এইটো আহি আছে, সৰু ল'ৰা ছোৱালী মানে দৌৰাই আছে, তাৰপিছত ইয়াত আহিছে, ধৰিলে মানুহে। তাৰপিছত মানুহে কিছুমানে কৈছিলে বোলে এইটো মানে মাৰিব, মই কৈছোঁ নামাৰে এইটো। কিছুমানে কৈছে মাৰিবও নালাগে, এইটো অসমৰ মানে এইটো সম্পদ নহয়, এইটো এইকাৰণে মই ফোন মাৰি দিছোঁ আপোনাৰ, এই খবৰ জনালোঁ। তাৰপিছত আপোনালোকে আহিলে মই কৈছোঁ যে এইটো লৈ যাব, উদ্ধাৰ কৰিবলৈ, অসমৰ সম্পদ হয়, এইটো আমি কেনেকৈ মাৰিম, আমিতো মানুহ ন, এইটোতো এটা প্ৰাণী, তেতিয়া এই উদ্ধাৰ কৰাটো আমাৰ কৰ্তব্য। তাৰপিছত কৈছোঁ যে এইটো উদ্ধাৰ কৰিব লাগে, তাৰপিছত আপোনালোকক পৰস্পৰ খবৰ দিছোঁ আহিছে, এইটো মৰা নাই, আমাৰ মানুহে এইটো কেনেকৈ প্ৰাণ, এইটোতো এটা প্ৰাণ আছে ন, এইটো মাৰিলে কেনেকৈ হ'ব, এইটো ঠাইখনৰ নাম কি? এইটো 1 নং ফুলিহামাৰী, এইটো ৰাধানগৰ, গাঁৱটোৰ নাম ৰাধানগৰ।